স্পষ্ট কৈ কৈছিল জি হমো সমষ্টিত এতিয়াও খিলঞ্জিয়া মানুহৰ হাতত নিৰ্ণায়ক ভোটাধিকাৰ আছে নিৰ্ণায়ক আসলে ৰাজনৈতিক অধিকাৰ আছে কে হমো সমষ্টি বিলুপ্তিকৰণ কৰা কে হমো সমষ্টি কৰ্তন কৰা হাল হলনি কৰাৰ কোনো প্ৰয়োজন নাই কিন্তু আমি দেখিবলৈ পালো খিলঞ্জিয়া অধ্যুষিত মটক জনগোষ্ঠীৰ অধ্যুষিত এই লাহোৱাল সমষ্টিটো বিলুপ্তি কৰা হল যেটোৰ ক্ষেত্ৰত পুনৰ বিবেচনা কৰি সেই সমষ্টিটো ঘূৰাই দিবৰ কাৰণে আমি নিৰ্বাচনী আয়োগক পৰামৰ্শ আগবঢ়াইছো ইয়াৰ লগে লগে ডিব্ৰুগড় জিলাৰ আন এটা সমষ্টি চাবুৱা সমষ্টিটো এটা মটক অধ্যুষিত অঞ্চল মটক অধ্যুষিত সমষ্টি আন আন চাহ জনগোষ্ঠীকে প্ৰমুখ্য কৰি আহোম জনগোষ্ঠীকে প্ৰমুখ্য কৰি কেইবাটাও জনগোষ্ঠীৰ তাত প্ৰভাৱ আছে আৰু বিশেষকৈ নিৰ্ণায়ক অধিকাৰ মটক জনগোষ্ঠীতে তাত বহন কৰি আছিল কিন্তু আমি দেখিবলৈ পালো এই খচৰাখনত এই চাবুৱা সমষ্টিৰ অন্তৰ্গত তিনিচুকীয়া জিলাৰ প্ৰায় আঠটাকৈ পঞ্চায়ত বৰগুৰি পঞ্চায়ত বজালিতলী পানীতোলা বৰুৱাগোলা খামটিগোৱাল গটং আৰু গুইজান আৰু ডিমৰুগুৰিকে ধৰি আঠটা পঞ্চায়তৰ প্ৰায় 86,357 গৰাকী মটক জনগোষ্ঠীৰ ভোটাৰক চাবুৱা সমষ্টিৰ পৰা আঁতৰাই মাকুম সমষ্টিলৈ নিয়া হ'ল অৰ্থাৎ চাবুৱা সমষ্টি তেখেতসকল আছিল মাজত তিনিচুকীয়া সমষ্টিটো বাদ দি তেখেতসকলক মাকুম সমষ্টিলৈ অন্তৰ্ভুক্ত কৰা হ'ল আৰু মাকুম যিটো নতুনকৈ সমষ্টি সৃষ্টি কৰিছে এই সমষ্টিটো বিশেষকৈ মৰাণ জনগোষ্ঠীসকলৰ এটা অধ্যুষিত অঞ্চল এই জনগোষ্ঠীটোত পুনৰ এই 86,000 ভোট নিয়াটো কোনো প্ৰয়োজন নাছিল তাৰ পৰিৱৰ্তে চাবুৱা সমষ্টিটোত নিৰ্ণায়ক ভূমিকা লৈ থকা মটক জনগোষ্ঠীৰ এই 86,000 ভোট আচলতে চাবুৱা সমষ্টিতে থকাটো প্ৰয়োজন আছিল যি ক্ষেত্ৰত এইটো পুনৰ শুধৰণি কৰিবৰ কাৰণে আমি নিৰ্বাচনী আয়োগক পৰামৰ্শ দিছো আৰু যিটো আচলতে ৰাইজেও এই দাবীটো উত্থাপন কৰি আছে কাৰণ এটা সমষ্টিত 86,000 খিলঞ্জীয়া জনগোষ্ঠীয় ভোট থাকিব আৰু সেই ভোটখিনি তাৰ পৰা আঁতৰাই আন এটা জনগোষ্ঠীয় সমষ্টিলৈ লৈ যাব তেতিয়াহলে চাবুৱা সমষ্টিটো আচলতে খিলঞ্জীয়া মানুহৰ এটা প্ৰভাৱ পৰিব সেই কথাটো স্পষ্ট হৈছে গতিকে এই ক্ষেত্ৰত আমি নিৰ্বাচনী আয়োগক পৰামৰ্শ আগবঢ়াইছো আনহাতে টিংখং সমষ্টিৰ ক্ষেত্ৰতো এক অনুৰূপ ধৰণৰ ব্যৱস্থা হৈছে টিংখং সমষ্টিৰ বহু খিলঞ্জীয়া মানুহক তেখেতসকলক মৰাণ সমষ্টি নাহৰকটীয়া সমষ্টি আৰু আন আন সমষ্টিলৈ স্থানান্তৰ কৰা হৈছে যাৰ কাৰণে টিংখং সমষ্টি এটা খিলঞ্জীয়া অধ্যুষিত সমষ্টি ইয়াত এক বিৰূপ প্ৰতিক্ৰিয়া বা বিৰূপ প্ৰভাৱ পৰা দেখা গৈছে ইয়াৰ লগে লগে দুলীয়াজান সমষ্টি আহোম জনগোষ্ঠীয় আৰু চাহ জনগোষ্ঠীয় লোকৰ বিশেষকৈ প্ৰভাৱ আছিল আৰু আন আন জনগোষ্ঠীয় লোকৰ প্ৰভাৱ আছিল কিন্তু ইয়াৰে অন্তৰ্গত দুটা বৃহৎ পঞ্চায়ত লেংৰাই পঞ্চায়ত আৰু ৰংচঙী পঞ্চায়ত এই দুয়োটা পঞ্চায়তক কাটি চাবুৱা সমষ্টিলৈ স্থানান্তৰ কৰা হৈছে যাৰ কাৰণে আচলতে আহোম জনগোষ্ঠীৰ অধ্যুষিত এই দুলীয়াজান সমষ্টিত এই যি 9,000তকৈ অধিক আহোম জনগোষ্ঠীয় ভোটাৰক হস্তান্তৰ কৰা হ'ল ই এক আচলতে প্ৰভাৱ পেলাব গতিকে এই বিষয়তো আমি নিৰ্বাচনী আয়োগক ব্যৱস্থা ল'বৰ কাৰণে আমি আহ্বান জনাইছো ইয়াৰ লগে লগে শিৱসাগৰ সমষ্টি আমি সকলোৱে জানো শিৱসাগৰ সমষ্টি এক খিলঞ্জীয়া অধ্যুষিত এখন জিলা সেই সমষ্টিত সকলো সময়তে খিলঞ্জীয়া মানুহৰ হাতত ৰাজনৈতিকভাৱে সকলো অধিকাৰ থাকে আৰু এই সমষ্টিত যদিও ডিমৌ সমষ্টিটো নতুনকৈ সৃষ্টি কৰা হ'ল কিন্তু তাৰ পৰা দুটাকৈ সমষ্টি কৰ্তন কৰিলে থাওৰা আৰু আমগুৰি কিন্তু থাওৰাৰ পৰিৱৰ্তে ডিমৌ এটা নতুন সমষ্টি যদিও পালে আমগুৰি সমষ্টিটো 1951 চনতে গঠন হোৱা এটা ঐতিহাসিক সমষ্টি আছিল আৰু 1951 চনতে গঠন হোৱা এই ঐতিহাসিক সমষ্টিটোক আচলতে বিলুপ্তি কৰি ইয়াত যি ধৰণৰ সকলো জাতি জনগোষ্ঠীয় ভাষা ভাষী লোকসকলৰ এটা অধ্যুষিত সমষ্টি আছিল আৰু এই সমষ্টিটো খিলঞ্জীয়া মানুহৰ এটা প্ৰভুত্ব থকা সমষ্টি আছিল আৰু এই সমষ্টিটো বিলুপ্তি আচলতে খিলঞ্জীয়া মানুহৰ ওপৰত প্ৰভাৱ বিস্তাৰ কৰিব গতিকে এই খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব থকা এক ঐতিহাসিক 1951 চনতে গঠন হোৱা এই আমগুৰি সমষ্টিটো পুনৰ ঘূৰাই দিবৰ কাৰণে আমি নিৰ্বাচনী আয়োগক আমি পৰামৰ্শ আগবঢ়াইছো ইয়াৰ লগে লগে শিৱসাগৰ সমষ্টিৰ ক্ষেত্ৰতো কিছু সাল সলনিৰ প্ৰয়োজন আছে সীমাসমূহ নিৰ্ধাৰণ কৰাৰ ক্ষেত্ৰত শিৱসাগৰ সমষ্টিটো আহোম জনগোষ্ঠীয় অধ্যুষিত এটা সমষ্টি ইয়াৰ পৰা বেতবাৰী আৰু হাঁহচৰা আৰু বেতবাৰী নামৰ দুটা ডাঙৰ পঞ্চায়ত আচলতে বহু আহোম জনগোষ্ঠীয় ভোটাৰ আৰু ইয়াৰ লগে লগে কিছু সংখ্যক খিলঞ্জীয়া মুছলমান ভোটাৰক ডিমৌ সমষ্টিলৈ লৈ যোৱাৰ লগে লগে শিৱসাগৰ সমষ্টিটোৰ যথেষ্ট প্ৰভাৱ পৰিছে গতিকে এইসমূহ সমষ্টিত সীমা সাল সলনি কৰি মানুহক ইটো সমষ্টিৰ পৰা সিটো সমষ্টিলৈ স্থানান্তৰ কৰি এক বিপাঙত পৰিছে গতিকে এইসমূহ সমষ্টি সীমাসমূহ সাল সলনি নকৰিলৈ ইয়াত খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব থাকিব সৰ্বকালৰ কাৰণে ৰাজনৈতিক নিৰ্ণায়ক অধিকাৰ খিলঞ্জীয়া মানুহৰ হাতত থাকিব গতিকে এইসমূহ সমষ্টি বিলুপ্তি কৰা বা এইসমূহ সমষ্টিৰ সীমা সাল সলনি কৰাৰ ক্ষেত্ৰত বিশেষ যুক্তিযুক্ততা নাই গতিকে এইসমূহ ক্ষেত্ৰত নিৰ্বাচনী আয়োগক ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি ইতিমধ্যে যোৱাকালি পত্ৰৰ যোগেদি আবেদন জনাইছোঁ আৰু আপোনালোকৰ জৰিয়তে আমি অসমবাসী ৰাইজক এই কথাসমূহ আমি অৱগত কৰিব বিচাৰিছোঁ ইয়াৰ লগে লগে যোৰহাট সমষ্টিটো
সীমা নির্ধারণৰ ক্ষেত্ৰত যথেষ্ট আচলতে ৰাইজৰ অভাৱ অভিযোগ আছে এই ক্ষেত্ৰতো ব্যৱস্থা গ্ৰহণ কৰিব লাগে মধ্য অসম আৰু নামনি অসমৰ ক্ষেত্ৰত হাজু সমষ্টি তিহু সমষ্টি বঙাইগাঁও সতিয়াকে ধৰি আন আন বহু সমষ্টি য'ত জনবিন্যাসৰ সলনিয়ে বিশেষ প্ৰভাৱ পেলোৱা নাই সেইসমূহ সমষ্টিটো আচলতে সীমা নিৰ্ধাৰণৰ ক্ষেত্ৰত যথেষ্ট ধৰণৰ বেমেজালিৰ সৃষ্টি হৈছে যিসমূহ যদি আমি পূৰা কৰি ল'ব পাৰোঁ বা ঠিক কৰি ল'ব পাৰোঁ নিশ্চিতভাৱে আমি অধিক খিলঞ্জীয়া মানুহৰ ৰাজনৈতিক অধিকাৰ সুৰক্ষিত হ'ব ইতিমধ্যে জনীয়া সত্ৰৰ কথা কোৱা হ'ল জনীয়া সত্ৰখন সেই অঞ্চলৰ ৰাইজে বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গত কৰিবৰ কাৰণে দাবী জনাই আছে ইয়াৰ লগে লগে হাজুৰ যিখন আচলতে দিহিনা সত্ৰ দামোদৰ দেৱৰ যিখন দিহিনা সত্ৰ আৰু লগে লগে ইয়াৰ আশে পাশে যিসমূহ অনুসূচিত জাতিৰ লোক আছে প্ৰায় 10,000তকৈ অধিক অনুসূচিত জাতিৰ লোক আৰু লগতে এই সত্ৰখন হাজু সমষ্টিক অনুসূচিত জাতিৰ এটা সমষ্টি ঘোষণা কৰা হ'ল কিন্তু পূৰ্বৰ পৰাই হাজু সমষ্টিৰ অন্তৰ্গত সেই লোকসকলক আৰু সেই সত্ৰখনক হাজু সমষ্টিৰ পৰা আন ৰঙীয়া সমষ্টিলৈ স্থানান্তৰ কৰা হ'ল ৰাইজৰ ক্ষোভ আছে গতিকে সেই সমষ্টিৰ অন্তৰ্ভুক্ত কৰিবৰ কাৰণে আমি নিৰ্বাচনী আয়োগক আহ্বান জনাইছো ইয়াৰ লগে লগে অসমীয়া খিলঞ্জীয়া মুছলমান যিসমূহ 5টা জনগোষ্ঠীক ইতিমধ্যে চৰকাৰে তেখেতসকলক খিলঞ্জীয়া মুছলমান বুলি ঘোষণা কৰিছিল সেই 5টা খিলঞ্জীয়া মুছলমান জনগোষ্ঠীৰ আচলতে ৰাজনৈতিক অধিকাৰ খৰ্ব হৈছে এই ক্ষেত্ৰতো বিবেচনা কৰিবৰ কাৰণে আমি আহ্বান জনাইছো বৰাকৰ ক্ষেত্ৰতো নিৰ্বাচনী আয়োগে যিসমূহ বিধি ব্যৱস্থা আছে এই ক্ষেত্ৰত কিছু নজৰ দিব লাগে বৰাকৰ ক্ষেত্ৰতো বৰাকৰ ৰাইজৰ কথা বতৰাৰ ওপৰত নজৰ দিবৰ কাৰণে আমি নিৰ্বাচনী আয়োগক আমাৰ স্মাৰক পত্ৰত আমি কৈছো ইয়াৰ লগে লগে বিটিআর পাহাড়িয়া জিলা পশ্চিম কাৰ্বি আংলঙত আচলতে আসন বৃদ্ধি হৈছে এই আসনে খিলঞ্জীয়া মানুহৰ হাতত ৰাজনৈতিক অধিকাৰ থকাৰ ক্ষেত্ৰত সহায় সহযোগিতা কৰিব ই এক ইতিবাচক কথা ইয়াৰ লগে লগে ঐতিহাসিক কাৰণত আচলতে অসমৰ বহু এনেকুৱা সমষ্টি আছে যিবিলাক সমষ্টিৰ এতিয়া নাম সলনি কৰিবৰ কাৰণে চৰকাৰ তৎপৰ হৈছে আৰু সেই সমষ্টিবিলাকৰ যিবিলাক নাম আছে সেই নামবিলাক আৰু সমষ্টিৰ নামটোৰ সৈতে এক ইতিহাস আছে আৰু এক ঐতিহাসিক সমষ্টি গতিকে এই সমষ্টিবিলাকৰ নাম সলনি কৰাৰ ক্ষেত্ৰত যাতে ঐতিহ্য কোনো কাৰণতে ম্লান নপৰে ঐতিহ্য যাতে আঘাত নাহানে তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু ৰাইজে য'ত প্ৰতিবাদ কৰিছে সমষ্টিসমূহৰ নাম সলনি কৰাৰ ক্ষেত্ৰত য'ত আপত্তি কৰিছে সেইসমূহ সমষ্টিৰ নাম সলনি কৰাৰ ক্ষেত্ৰত নিৰ্বাচনী আয়োগে বিহিত ব্যৱস্থা ল'বৰ কাৰণেও আমি আমাৰ যিখন স্মাৰক পত্ৰ সেই পত্ৰত আমি উল্লেখ কৰিছো আৰু পুনৰবাৰ অহা 21 তাৰিখে যেতিয়া নিৰ্বাচনী আয়োগ অসমলৈ আহিব আমি ছাত্ৰ সন্থাই নিশ্চিতভাৱে নিৰ্বাচনী আয়োগক লগ কৰিম আৰু বিশদভাৱে আমি গোটেই কথা বতৰাখিনি আমি তেখেতসকলৰ আগত উত্থাপন কৰিম ছাত্ৰ সন্থাৰ আমাৰ এটাই স্পষ্ট কথা 2001 চনৰ লোকপিয়লৰ ভিত্তিত সমষ্টি পুনৰ নিৰ্ধাৰণৰ গোটেই প্ৰক্ৰিয়াটো হৈছে এই বিষয়টো আমি আদৰণি জনাইছো আৰু এইকাৰণে আদৰণি জনাইছো সমগ্ৰ অসমত ৰাজনৈতিক যি পথ সেই পথ পৰিৱৰ্তন হৈছে আৰু ইয়াৰ মূল কাৰণ হৈছে অসমত হোৱা জনবিন্যাসৰ যি সাংঘাতিক পৰিৱৰ্তন সেই জনবিন্যাসৰ সাংঘাতিক পৰিৱৰ্তনে খিলঞ্জীয়া মানুহৰ অধিকাৰ ৰাজনৈতিক অধিকাৰ নিৰ্ণায়ক ভূমিকা লোৱাৰ ক্ষেত্ৰত বিভিন্ন ধৰণে বাধাৰ সৃষ্টি কৰিছে গতিকে সৰ্বকালৰ কাৰণে খিলঞ্জীয়া মানুহৰ হাতত যাতে ৰাজনৈতিক অধিকাৰ অটুট থাকে তাৰ কাৰণে সমষ্টি পুনৰ নিৰ্ধাৰণ হোৱাটো প্ৰয়োজনীয় আৰু এই ক্ষেত্ৰত সৰ্বকালৰ কাৰণে খিলঞ্জীয়া মানুহৰ হাতত ৰাজনৈতিক অধিকাৰ সৰ্বকালৰ কাৰণে থকাকৈ সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ব লাগে এই বিষয়টোত আমি ছাত্ৰ সন্থাই স্পষ্টভাৱে আমাৰ মত পোষণ কৰিছো ধন্যবাদ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল ভট্টাচাৰ্য উপস্থিত আছে উপদেষ্টা প্ৰকাশ চন্দ্ৰ দাস উপস্থিত আছে আৰু শিক্ষা সম্পাদক ভৱজিৎ বেজবৰুৱা ডাঙৰীয়া উপস্থিত আছে আমি এতিয়া সদৌ অসম ছাত্ৰ সন্থাৰ ফালৰ পৰা বক্তব্যৰ মুখনি মাৰিবৰ কাৰণে সদৌ অসম ছাত্ৰ সন্থাৰ সন্মানীয় মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল ভট্টাচাৰ্য ডাঙৰীয়াক অনুৰোধ জনাইছোঁ সন্মানীয় সাংবাদিকসকল ইতিমধ্যে সন্মানীয় সভাপতি সাধাৰণ সম্পাদকে ক'লে কথাখিনি প্ৰথম কথাটো হ'ল এটা হ'ল যে সমষ্টি পুনৰ নিৰ্ধাৰণ আৰু এটা হ'ল যে সমষ্টি পুনৰ নিৰ্ধাৰণ আগুৱাই নিবলৈ খচৰা বিষয় দুটা এতিয়া প্ৰথম কথা যদি জানিবলগীয়া হয় যে সমষ্টি পুনৰ নিৰ্ধাৰণ সদৌখন ছাত্ৰ সন্থাই কেতিয়াৰ পৰা বিচাৰিছোঁ আমি আজি 2023ত বিচৰা নাই সদৌখন ছাত্ৰ সন্থাই যেতিয়া ঐতিহাসিক অসম আন্দোলন হ'ল অসম চুক্তি যেতিয়া 85 চনত যেতিয়া সম্পাদিত হ'ল তেতিয়া 1984 চনত সদৌ অসম ছাত্ৰ সন্থাই অসমৰ বিভিন্ন গুণী জ্ঞানী ব্যক্তিৰ পৰা পৰামৰ্শ লৈ অসমৰ অসম চুক্তিৰ 6 নম্বৰ দফা অনুসৰি কেনেধৰণৰ সাংবিধানিক ৰক্ষা কবচ অসমৰ খিলঞ্জীয়া মানুহৰ প্ৰয়োজন সেই সম্পৰ্কত স্মাৰক পত্ৰ সেই সময়ত দেশৰ প্ৰধানমন্ত্ৰীৰ হাতত পেছ কৰা হৈছিল 1984 চনতেই সদৌ অসম ছাত্ৰ সন্থাই তেতিয়াৰ প্ৰধানমন্ত্ৰীৰ হাতত
অসমৰ খিলঞ্জীয়া মানুহৰ সাংবিধানিক ৰক্ষা কবচ সম্পৰ্কত পৰামৰ্শ পেছ কৰিছিল দাবী পেছ কৰিছিল অসম চুক্তিৰ 6 নম্বৰ দফাৰ আধাৰত সেই দাবী পেছ কৰা হৈছিল যিমানবোৰ পৰামৰ্শ দিয়া হৈছিল তাৰে ভিতৰত অন্যতম পৰামৰ্শ আছিল অসমৰ সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ব লাগে অৰ্থাৎ 1986 চনতে খুদ অসম ছাত্ৰখনতে আমি দেখিছিলোঁ যে অসমৰ সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰয়োজন আৰু সেই সময়ত 2000 চনলৈকে সমষ্টি পুনৰ নিৰ্ধাৰণৰ ব্যৱস্থাটো বেন আছিল 2000 চনলৈকে সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিবলৈ অনুমতি নাছিল আমি বিচাৰিছিলোঁ যে অসম চুক্তিৰ 6 নম্বৰ দফা অনুসৰি সাংবিধানিক ৰক্ষা কবচৰ এটা দফা হিচাপে আমি এটা স্পেশাল বিশেষ পারমিশন লৈ অসমৰ সমষ্টি পুনৰ নিৰ্ধাৰণটো হ'ব লাগে কিন্তু 1986 চনতে ছাত্ৰখনতে সেই দাবী পেছ কৰিছিল সেইটো খুব দূৰদৰ্শী সিদ্ধান্ত আছিল সেই সময়ত যদি সমষ্টি পুনৰ নিৰ্ধাৰণৰ প্ৰক্ৰিয়া আৰম্ভ কৰিলেহেঁতেন আজিতকে পৰিস্থিতি অসমত ভাল আছিল কিন্তু সেই সময়ত বিষয়টো আগ নাবাঢ়িল কিন্তু ছাত্ৰখনতে বিষয়টো এৰি নিদিলে ছাত্ৰখনতে বিষয়টো কঢ়িয়াই লৈ গৈ থাকিল আৰু এই গোটেই কথাটো আগুৱাই গৈ থাকোঁতে বিভিন্ন বিষয় আহিছে তার মধ্যে এনআরসি উন্নীতকরণের কথা আছে অসম চুক্তির প্রত্যেকটি দফা রূপায়ণের কথা আছে ছাত্র সন্থায় এড়িয়ে দিয়া নাই নেড়া নেপেড়াকে ছাত্র সন্থায় অসমৰ জ্বলন্ত বিদেশী নাগরিকর সমস্যার স্থায়ী সমাধান বিচাৰিছে কারণ মূল বিষয়টো হল যে এই সমস্যাটো স্থায়ী সমাধান আমাক লাগে কারণ অবৈধ বিদেশী নাগরিকর প্রবজনে অসমৰ খিলঞ্জীয়া মানুহৰ পরিচয় আৰু অস্তিত্বৰ প্ৰতি ভাবুকি মাতি আনিছে এটা হল বাস্তব কথা আৰু যেতিয়া কা বিৰোধী আন্দোলন হল যেতিয়া কেন্দ্রীয় চৰকাৰে নিজে এখন উচ্চস্তরীয় কমিটি গঠন করলে ন্যায়াধীশ বিপ্লব শর্মা ডাঙরিয়ার নেতৃত্বত আৰু সেই বিপ্লব শর্মা ডাঙরিয়ার নেতৃত্বত গঠিত কেন্দ্রীয় চৰকাৰে গঠন করা উচ্চস্তরীয় কমিটিয়ে অসমৰ খিলঞ্জীয়া মানুহৰ বাবে অসম চুক্তিৰ 6 নম্বৰ দফা অনুসৰি কি কি সাংবিধানিক ৰক্ষা কবচ লাগে বিস্তৃত পৰামৰ্শ দিল আৰু সেই পৰামৰ্শৰ অন্যতম পৰামৰ্শ আছিল অসমৰ সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ব লাগে এইটো অন্যতম পৰামৰ্শ আমি তো কৈ আছো যে বিপ্লব শর্মার প্রতিবেদন গোটেইবোৰ পরামর্শ কার্যকরী হব লাগে সকলো প্রতিবেদন কার্যকরী হব তার এটা পরামর্শ আছিল সমষ্টি পুনৰ নিৰ্ধাৰণ গতিকে সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিষয়টো অহাৰ লগে লগে যেতিয়া ভাৰতৰ নিৰ্বাচনী আয়োগে যেতিয়া ঘোষণা কৰিলে 2022 চনৰ 27 ডিচেম্বৰত ভাৰতৰ নিৰ্বাচনী আয়োগে ঘোষণা কৰিলে যে অসমৰ সমষ্টি পুনৰ নিৰ্ধাৰণ হব গতিকে ছাত্রসন্থায় আদরণি জানাইছো কথা দুটা মই কৈ আছো যে এটা হল সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিষয়টো তাৰ পিছত এইটো কঢ়িয়াই নিওঁতে খচৰা প্ৰথম কথাটো আহিবলে বিষয়টো বিষয়টো 86ৰ পৰা 86 চনৰ পৰা ছাত্ৰসন্থাই নেৰা নেপেৰাকে লাগি আছে আন আন ৰক্ষা কবচৰ বিষয়ৰ উপৰিও যেতিয়া ভাৰতৰ নিৰ্বাচনী আয়োগে কলে যে অসমৰ সমষ্টি পুনৰ নিৰ্ধাৰণ হব আমি সদ অসম ছাত্ৰসন্থা আমি স্পষ্টভাৱে আদৰণি জনাইছোঁ কাৰণ এইটো আমি কৰি থকা দাবী কৰি থকা দাবী গতিকে আমাক এইটোৰ সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ব লাগে এইটোক আমি আদৰণি জনাইছোঁ আৰু 2001 চনৰ লোকপিয়লৰ ভিত্তিত এই সমষ্টি পুনৰ নিৰ্ধাৰণৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছে আয়োগে তাকো আমি আদৰণি জনাইছোঁ কাৰণ ভাৰতবৰ্ষৰ আন আন ঠাইৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ ব্যৱস্থা আৰু অসমৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ ব্যৱস্থা দুটা কিন্তু বেলেগ অসমত অবৈধ বিদেশী নাগৰিকৰ প্ৰবজনে অসমৰ খিলঞ্জীয়া মানুহৰ পৰিচয় আৰু অস্তিত্বৰ প্ৰতি ভাবুকি মতি অনাৰ পৰিৱেশ আছে এটা পরিস্থিতির সৃষ্টি হয়ে আছে গতিকে অসম আর ভারতবর্ষের বেলেগ রাজ্যের লগত সমষ্টি পুনৰ নিৰ্ধাৰণ মিলালে কিন্তু নহব আমার অসমের পরিস্থিতি একদম বেলেগ সেই কারণে ভারতের নির্বাচনী আয়োগে 2001 চনের লোকপিয়লের ভিত্তিত অসমত সমষ্টি পুনৰ নিৰ্ধাৰণৰ বাবে লোৱা সিদ্ধান্ত খুদ অসম ছাত্ৰসন্থা আদৰণি জনাইছো ওয়াই 2001 স্পষ্টকে আমি আদৰণি জনাইছো কৈ দিছো আমি আৰু তাৰ লগে লগে ইয়াত আইনগত কথা বহুত আছে ইয়াত আৰোপী একমতে কেনেকেনো সমষ্টি পুনৰ নিৰ্ধাৰণ কোনোবাই কয় যে ভাৰতৰ নিৰ্বাচনী আয়োগেনো কিয় কৰিবলৈ পালে আপোনালোকে সকলোৱে পঢ়া শুনা কৰিছে ভাৰতৰ মানে ডিলিমিশ্যন কমিশ্যনেহে কৰিব লাগে ভাৰতৰ নিৰ্বাচনী আয়োগেনো কিয় কৰিলে এইবোৰ আইনৰ কথা এইবোৰ আমি ব্যাখ্যা দিবলৈ একো নাই আৰোপী একত কৈ দিয়া আছে যে ভাৰতৰ এই অসম যি 4খন ৰাজ্য ৰৈ গৈছিল 4খন ৰাজ্যত ইলেকশ্যন কমিশ্যনেহে কৰিব একদম স্পষ্টকে কৈ আছে আৰোপী একত আপোনাৰ আরোপি একটর 8A সেকশন 8A খুব ক্লিয়ারলি কোয়া আছে যে ইলেকশন কমিশনে করব এটা প্রশ্নটা আহিল যে এই ধরনের বিষয়টি গই থাকুতে এটা ভারতের নির্বাচনী আয়োগে 20 জুন তারিখে খসড়া প্রকাশ করল এটা খসড়া প্রকাশ করতে সদৌ অসম ছাত্রখণ্ডার দৃষ্টিভঙ্গি কি সেই সময়ত বহুতে প্রশ্ন করেছিল আমি কৈছো এই ক্ষেত্রে আমি পুঙ্খানুপুঙ্খ আমি অধ্যয়ন করে আছো কারণ সব লাগবে খসড়াখন তো সাইডো কই দিব নোৱাৰে আৰু আমি কৈছিলোঁ যে আমি যিহেতু সময় আছে 11 তাৰিখে আমাক লিখিত আমি আমাৰ লিখিত আমি প্ৰতিবেদন দিম নিৰ্বাচনী আয়োগক আকৌ নিৰ্বাচনী আয়োগ আহিলে আমি সাক্ষাৎ কৰিম
গটিকে জুয়াকালি 11 তারিখ গল আমি এইকেদিন আমি সকলো কথা চাই মিলি জুয়াকালি আমি ভারতৰ নিৰ্বাচনী আয়োগলৈ আমি আমাৰ লিখিত প্ৰতিবেদন আমি দিলোঁ আকো যেতিয়া আমাৰ ভারতৰ নিৰ্বাচনী আয়োগ আয়োগটো ইয়ালে আহিব তেতিয়া আমি সাক্ষাৎ কৰিম তেতিয়া সাক্ষাৎ কৰি আমাৰ কবলগীয়া কিন্তু আকো কম ইতিয়ালৈকে যিখিনি কলো আৰু যিখিনি যোগ হব গোটেইখিনি কম এইটো কথা একদম স্পষ্ট কথা এতিয়া আমি কৈছো কি কি এইখিনি কথা খুব খোলা হৈ থকাটো ভাল আমি ইয়াৰ আগৰবাৰ যেতিয়া ভারতৰ মুখ্য নিৰ্বাচনী আয়োগক আমি লগ পাইছিলো আমি কৈছিলো যে অসমৰ সমষ্টি মুদ্ৰা নিৰ্ধাৰণ কেনেকৈ হ'ব লাগে এক অসমৰ খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব থকাকে আৰু খিলঞ্জীয়া মানুহৰ সৰ্বকালৰ কাৰণে নিৰ্ণায়ক অধিকাৰ থকাকে অসমৰ সমষ্টি পুনৰনিৰ্ধাৰণ হ'ব লাগে দুই অসমৰ জনবিন্যাসৰ পৰিৱৰ্তনৰ বিষয়টো স্পৰ্শকু ৰাখিব লাগে তিনি গোলাঘাট যোৰহাট শিৱসাগৰ ডিব্ৰুগড় তিনিচুকীয়া চৰাইদেউ লখিমপুৰ ধেমাজিকে ধৰি যিবোৰ জিলাত জনবিন্যাসৰ পৰিৱৰ্তনৰ প্ৰভাৱ পৰা নাই সেইবোৰ জিলাত জিলাৰ ভিতৰতে সমষ্টি পুনৰনিৰ্ধাৰণ কৰক যাতে জিলাত সমষ্টি নকমে এই তিনিটা প্ৰস্তাৱ ইয়াৰ আগৰবাৰ আহোঁতে আমি ভাৰতৰ নিৰ্বাচনী আয়োগক আমি স্পষ্টভাৱে দিছিলোঁ কাৰণ আমাৰ খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব আৰু সৰ্বকালৰ কাৰণে আমাক খিলঞ্জীয়া মানুহৰ নিৰ্ণায়ক অধিকাৰ লাগে এই তিনিটা প্ৰস্তাৱ আমি দিছিলোঁ এতিয়া আমি যে খচৰা আমি দেখা পালোঁ খচৰা দেখা পাওঁতে আমি কৈছোঁ যে খচৰাখন কি হয় এই খচৰাখন হ'ল ভাৰতৰ নিৰ্বাচনী আয়োগে ইতিবাচকভাৱে আৰম্ভণি কৰিছে এই খচৰাখন নিৰ্বাচনী আয়োগে ইতিবাচকভাৱে আৰম্ভণি কৰিছে কিন্তু ইয়াত কিছু সংশোধনীৰ প্ৰয়োজন আছে আৰু সেইকাৰণে আমি কৈছোঁ যে এইখন খচৰা নিৰ্বাচনী আয়োগৰ ইতিবাচক আৰম্ভণি কিন্তু ইয়াত কিছু সংশোধনীৰ প্ৰয়োজন আছে সংশোধনী সম্পৰ্কতো আমি আমাৰ পৰামৰ্শ দিছোঁ ইতিবাচক আৰম্ভণি কি কাৰণে কৈছোঁ যে ইয়াত অসমৰ অনুসূচিত জাতি আৰু জনজাতিৰ আসন বৃদ্ধি পাইছে শ্বিডিউল কাষ্ট শ্বিডিউল ট্ৰাইবৰ আমাৰ আসন বৃদ্ধি পাইছে এক দুই কোকৰাঝাৰ আৰু ডিফুৰ যিটো এছ টি যিটো সমষ্টি অনুসূচিত জনজাতি সমষ্টিক সেইটো একে বাহাল ৰখা হৈছে দুই তিনি নম্বৰ কথা বি টি আৰ আৰু পশ্চিম কাৰ্বি আংলং জিলাত আসন বৃদ্ধি পাইছে চাৰি ধেমাজি লখিমপুৰ তিনিচুকীয়াত আসন বৃদ্ধি পাইছে কিন্তু আমি একে সময়তে ক'ব খুজিছোঁ যে ডিব্ৰুগড় জিলাৰ লাহোৱাল আৰু শিৱসাগৰ জিলাৰ আমগুৰি ছিটটো বিলুপ্ত হ'ব নালাগিছিল এই দুটা ছিট বাহাল ৰাখিবলৈ আমি দাবী কৰিছোঁ আমগুৰি ছিটটো আৰু লাহোৱাল ছিটটো কিন্তু এইটো কৰিবলৈ যাওঁতে আমি এই কথাও কৈ থৈছোঁ যে আমাৰ এতিয়া চিচি বৰগাঁও ছিট বাঢ়িছে ধেমাজিত ৰঙানদী ছিট বাঢ়িছে লখিমপুৰত মাকুম ছিট বাঢ়িছে তিনিচুকীয়াত গতিকে এই তিনিটা ছিট নকমাকৈ আকৌ তিনিটা ছিট নকমাকৈ লাহোৱাল আৰু আমগুৰি ছিটটো বাহাল ৰাখিব লাগে এই কথাটো খুব ক্লিয়াৰলি আমি কৈছোঁ নহ'লে আকৌ কৈ দিব পাৰি তাৰে কাটি ইয়াতে নহয় তিনিটা বাঢ়িছে ভাল পাইছোঁ তিনিটা থাকক আৰু এই দুটাও দিয়ক এতিয়া তাৰ লগে লগে আন কেতবোৰ কথা আহিছে যে যেনে কিছুমান সমষ্টিত আমি কিছুমান সময়ত চাবুৱা টিংখং শিৱসাগৰ যোৰহাট হাজো টিহু বঙাইগাঁও চতিয়া সমষ্টিকে ধৰি অসমৰ কেইবাটাও সমষ্টিত এইকেইটা সমষ্টিৰ নামেই দিছোঁ আৰু কেইবাটাও আছে নাম নিদিয়া সমষ্টি কেইবাটাও আছে কেইবাটাও সমষ্টিত ৰাইজৰ কেতবোৰ যুক্তিপূৰ্ণ আপত্তি আছে গতিকে আমি নিৰ্বাচনী আয়োগক এই কথাবোৰ ইতিবাচকভাৱে বিবেচনা কৰিবলৈ কৈছোঁ এইকেইটা সমষ্টি দিছোঁ আৰু কেইবাটাও সমষ্টি আছে সেই গোটেইকেইটা সমষ্টিত ৰাইজে যিবোৰ যুক্তিপূৰ্ণভাৱে আপত্তি দিছে এইবোৰ ইতিবাচকভাৱে বিবেচনা কৰিবলৈ কৈছোঁ আমি দ্বিতীয় কথা আনটো কথা হ'ল যে নামনি আৰু মধ্য অসমৰ এনে কিছুবোৰ ঠাই আছে য'ত খিলঞ্জীয়া মানুহৰ সন্মুখত জনবিন্যাসৰ পৰিৱৰ্তনে প্ৰভাৱ বিস্তাৰ কৰিব পৰা নাই গতিকে সেইবোৰ ঠাইত ৰাইজৰ যিবোৰ আপত্তি আছে সেই আপত্তিবোৰ নিৰ্বাচনী আয়োগে ইতিবাচকভাৱে মীমাংসা কৰিব লাগে কাৰণ মধ্যৰ নামনি অসমত এনে জেগা আছে য'ত খিলঞ্জীয়া মানুহ আছে জনবিন্যাসে পৰিৱৰ্তন কৰা নাই সেইবোৰ জেগাৰ মানুহৰ যিখিনি ক'বলগীয়া আছে সেইখিনি কথা আপত্তিখিনি আয়োগে বিবেচনা কৰিব লাগিব আনটা খুব সাংঘাতিক কথা এই কথাটো হ'ল যে অসম চৰকাৰে আমাৰ খিলঞ্জীয়া মানুহক আমাৰ গৰীয়া মৰিয়া দেখি জলহা চৈয়েদ এইখিনি মানুহক অসম চৰকাৰে খিলঞ্জীয়া অসমীয়া মুছলমান বুলি স্বীকৃতি দিছে নটিফিকেশ্যন আছে এই ৰাইজৰ
এই খিলঞ্জীয়া অসমীয়া মুসলমান জনসাধারণ বুলি অসম সরকারে স্বীকৃতি দিয়া এই রাইজৰ কিছু মনত আপত্তি আছে আর তেখেতসকলৰ আপত্তিখিনি ইতিবাচকভাৱে নির্বাচনী আয়োগে সমাধান কৰিব লাগে। আনটো বিষয় হল যে ঐতিহ্যপূর্ণ অঞ্চল কিছুমানৰ বিষয়ত নির্বাচনী আয়োগে বিবেচনা করা উচিত, যেনে জনিয়া কথাটো আমি কলো, জনিয়া সত্রখনের নামত আছিল জনিয়া সমষ্টি, এটা জনিয়া নামটোই নাইকিয়া করে দিলে, গতি রাইজর এই আপত্তি আছে, গতি জনিয়া নামটো থাকিব লাগে আর বরপেটা লোকসভা সমষ্টির ভিতর থাকাটো বিচাৰিছে। তেনেকে হাজুর দিহিনা সত্র এই হাজুর ভিতরতে থাকাটো বিচাৰিছে। আর একে ধরনের এনেকা ঐতিহ্যপূর্ণ যুব এই দুটাই উদাহরণ, আর এনেকা ঐতিহ্যপূর্ণ যুব আছে সেই ঠাই যাতে মানে মর্যাদা যাতে অক্ষুণ্ণ থাকে, ঐতিহ্য যাতে অক্ষুণ্ণ থাকে তার কারণে ব্যবস্থা করব। আর একটা বিষয় হল নাম, অসমত নাম দিয়ার ক্ষেত্র ঐতিহাসিক কারণ নামবিল সমষ্টিবিল নাম দিয়া হয়েছিল, গতি ঐতিহাসিক কারণ যুব নাম দিছিল এই নামবুর যাতে সাল সলনি নকরে, কারণ এটা ঐতিহাসিক কারণ আছে গোটি অসমত। এই কথাবোৰ বিবেচনা করবর কারণে আমি নির্বাচনী আয়োগক আমি আহ্বান জানাইছো, আর বরাক উপত্যকার গোটাই বিষয়টি লৈ চকু দিবর কারণে আমি নির্বাচনী আয়োগক আমি আহ্বান জানাইছো। এইখিনি কথা আমি নির্বাচনী আয়োগক আমার পরামর্শ হিসাবে দিছো, আর সেই কারণে আমি স্পষ্টকে কৈছো যে আয়োগের এটি ইতিবাচক আরম্ভণি, কিন্তু কিছু সংশোধনীর প্রয়োজন আছে। সংশোধনী কি তার কিছু পরামর্শ আমি দিছো, আকো লগ পাওঁতে আকো দিম। এতিয়া আন এটা খুব গুরুত্বপূর্ণ কথা হল, সেই গুরুত্বপূর্ণ কথাটো হল যে 1985 সনের চুক্তি হল ঐতিহাসিক অসম আন্দোলনের পিছত, আর চুক্তির পিছতে আমি 86তে কৈছিলো, 86 সনতে কৈছো সমষ্টি পুনর্নির্ধারণ হব লাগে। এতিয়া এইবার 2001 সনের ভিত্তিত লোকপিয়লের ভিত্তিত সমষ্টি পুনর্নির্ধারণ হয়েছে, আমি আদরণি জানাইছো, হব লাগছিল 1991 1991 সনেই হব লাগছিল, অসম চুক্তি সম্পাদন হওয়ার পিছর লোকপিয়লে হব লাগছিল, কিন্তু কইলে 2001, কিন্তু আমি এইবার কারণে আমি আদরণি জানাইছো, কিন্তু এটা কয়েছে 2026 পিছত হব, কেতিয়া হব এটা আমি শুনিয়ে আছো, 2026 পিছত আকো এটা সমষ্টি পুনর্নির্ধারণ হব, আমি কোনোবাই জানো নেকি? আমি বিচারি আছো কোনে কৈছে, ঘটনাটা কোনে কৰিছে, আমি বিচারি আছো যে 2026 পিছত লোকপিয়ল হব বলে যে কয়ে আছে, কি সমষ্টি পুনর্নির্ধারণ হব বলে যে কৈছে, কত কলে কত ঘোষণা হয়েছে, বিচারি আছো আমি। আকো 2026 যদি পিছত যদি হবলগিয়া হয় তে নেক্সট লোকপিয়ল হব, তারমানে 31 সনের লোকপিয়ল হব, যে 31 সনের লোকপিয়ল হলে আমার স্বার্থ তো রক্ষা হব না নয় এটু আমি চাব লাগিব। আর সেই কারণে আমি কৈছো যে এবার এবারে সমষ্টি পুনর্নির্ধারণ হব লাগছিল 85 চুক্তির পিছত 91 সন, কিন্তু যেহেতু 2001 সন হলে আমি এবার আমি গ্রহণ করে লিছো, কিন্তু ইয়ার পিছত যেটো সমষ্টি পুনর্নির্ধারণ হব এটু অসম চুক্তি সম্পাদন হওয়ার পিছর যেটো লোকপিয়ল 91 সনের ভিত্তিত হব লাগে। আর একটা কথা আমার গ্যারেন্টি লাগে, আমার নিশ্চয়তা লাগে যে অসমত খিলঞ্জীয়া মানুষের যুর দখলত সমষ্টি আছে এইব কমিব না লাগিব, আর ইয়ার সমষ্টি সংখ্যাটো বাড়িব লাগিব, যাতে অসমের খিলঞ্জীয়া মানুষের অসমত যাতে প্রভুত্ব আর সর্বকালের কারণে নির্ণায়ক অধিকার থাকে তার কারণে আমার সমষ্টি কমিব নয়, সমষ্টি বাড়িব লাগিব, সেই কথাটো আমি নিশ্চয়তা আমি বিচারিছো। ইয়ার পিছত করবলগিয়া কথাটা আজিয়ে পাতিব লাগিব, নহলে কব যে ছাত্রসন্থে আগতে কেউ নকলে, আজি আমি কই থাকো। আর এই কথা ঠিক, এই হল আমার সমষ্টি পুনর্নির্ধারণ লয়ে আমার কবলগিয়া কথাখিনি, কিন্তু এজে হল গোটে সামগ্রিকভাবে খিলঞ্জীয়া মানুষের পরিচয় অস্তিত্ব রক্ষা করবর কারণে চুক্তির প্রত্যেক দফা রূপায়ণ হব লাগবে, টাইম ওয়ান একশন প্ল্যান লাগিব, আর চুক্তির 6 নম্বর দফার অনুসরি কেন্দ্রীয় সরকার নিজেই গঠন করা বিপ্লব শর্মা কমিটির যখন প্রতিবেদন তার রক্ষা কবচর প্রত্যেক পরামর্শ কার্যকরী হব লাগবে, এটি এটা হে বাকিবিলাকও কার্যকরী হওয়াতে আমি বিচারিছো। প্রশ্ন থাকিলে করক। কি কয় চাব, আমি আমার আমি গোটেই কথাটাই কৈছো যে নির্বাচনী আয়োগের এই ইতিবাচক আরম্ভণি আর কিছু সংশোধনীর প্রয়োজন আছে, আর সংশোধনী সম্পর্ক বিভিন্ন রাইজে কই আছে,
আমি কেতামান কথা কলো যে এইটা সমষ্টিকে ধৰি আনান যিবোৰ সমষ্টিত ৰাইজৰ যিবোৰ যুক্তিপূৰ্ণ যিবোৰ বিষয় আছে এবোৰ বিবেচনা কৰিব লাগে গতিকে ৰাইজে নিজৰ মতামত দিব পাৰিব গতিকে যুক্তিপূৰ্ণ যিবোৰ বিষয় নিৰ্বাচন আয়োগে বিবেচনা কৰিব লাগে এটো বিগিনিং টু মানে আমি আমাৰ গুটে কথাটো কি আমি সমষ্টি পুনৰ নিৰ্ধাৰণ বিচাৰিছো ক্লিয়ার খসৰা প্ৰকাশ কৰিলে খসৰা সপক আমাৰ মতটো কি এটো এটা ইতিবাচক আৰম্ভণি হৈছে আৰু সংশোধনী প্ৰয়োজন আৰু এই সংশোধনীখিনি কৰি অসমৰ খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব আৰু সৰ্বকালকাৰ নিৰ্ণায়ক অধিকাৰ নিশ্চিতভাৱে থকাকৈ ইতিবাচকভাৱে সামৰণি পাৰিব লাগে এইটোৱে কথা কথা সেইটোৱেই বাক্য সেইটোৱেই নিৰ্বাচনী আয়োগে ইতিবাচকভাৱে আৰম্ভণি কৰিছে ইয়াত কিছু সংশোধনীৰ প্ৰয়োজন আছে আৰু প্ৰয়োজনীয় সংশোধনী কৰি খিলঞ্জীয়া মানুহৰ অসমত প্ৰভুত্ব থকাকৈ সৰ্বকালৰ কাৰণে খিলঞ্জীয়া মানুহৰ হাতত নিৰ্ণায়ক অধিকাৰ নিশ্চিতভাৱে থকাকৈ ইতিবাচকভাৱে ইয়াক সামৰণি পেলাব লাগে অন্য কিবা প্ৰশ্ন আৰু প্ৰশ্ন যদি নাই আমাৰ বেলেগ বিষয় এটা আছে আমিতো কলোৱেই আমি স্পষ্ট পৰামৰ্শ এটা আগবঢ়াইছো যে অসমৰ যিসকল মুছলমান লোকক অসমৰ চৰকাৰখনে অসম চৰকাৰে গৰিয়া মৰিয়া দেখি জোলহা আৰু চৈয়দ এই মুছলমান লোকসকলক খিলঞ্জীয়া অসমীয়া মুছলমান হিচাপে ঘোষণা কৰিছিলে আৰু খচৰাখন প্ৰকাশ হোৱাৰ পিছত এই খিলঞ্জীয়া অসমীয়া মুছলমানসকলে কৈ আছে যে তেওঁলোকৰ ৰাজনৈতিক অধিকাৰটো সুৰক্ষিত হোৱা নাই গতিকে আমি স্পষ্টভাৱে পৰামৰ্শ আগবঢ়াইছো যে তেখেতসকলৰ যিসমূহ অভিযোগ আছে যিখিনি পৰামৰ্শ আছে যিখিনি আবেদন তেওঁলোকে দাখিল কৰিছে সেইসমূহ গুৰুত্ব সহকাৰে বিবেচনা কৰি সিদ্ধান্ত ল'ব লাগে বুলি আমি স্পষ্টভাৱে পৰামৰ্শ আগবঢ়াইছো আমি ছেফগাৰ্ড বিচাৰিছো ছেফগাৰ্ডটো বিচাৰিছো আমি কৈছো যে এইটো 85 ৰেকৰ্ড হ'লে 91 হ'লে কাৰণ আমি 86 বিচাৰি আছো নহয় শুনো হ'ল এতিয়া 2001 এতিয়াতো 2001 কৰোঁতেইতো বহুতে প্ৰশ্ন কৰিছে আছো যে কিয় 2001 কয় আৰে 2001 আমি 91 ক'ব লাগিছিল আৰু 2001টোতো আমি একচেপ্ট কৰি লৈছো কি উপায় আছে মানে যদি তেওঁলোকে ইচ্ছা কৰে সংশোধন কৰি আইনৰ সংশোধন কৰি সেই কামটো তেওঁলোকে কৰিব পাৰে 2002 ডিলিমিটেশ্যন এক্ট আহিছে তাৰপিছত 2008 সুকীয়াকৈ ঝাৰখণ্ডৰ কাৰণে তেওঁলোকে আকৌ ডিলিমিটেশ্যন এক্ট আনিছে গতিকে ঝাৰখণ্ডৰ কাৰণে যদি সুকীয়া কিবা ব্যৱস্থা কৰিব পাৰিছে অসমৰ খিলঞ্জীয়া মানুহৰ স্বাৰ্থ ৰক্ষা কৰিবৰ কাৰণে কৰিব নোৱাৰাৰ কোনো কাৰণ নাই সেইকাৰণে আমি কৈছো যে এইবাৰৰ কাৰণে আমি 2001 মানি লৈছো কিন্তু সঁচা অৰ্থত সাংবিধানিক ৰক্ষা কবচৰ যিটো প্ৰতিশ্ৰুতি আছে সাংবিধানিক ৰক্ষা কবচৰ প্ৰতিশ্ৰুতিটো তেতিয়াহে সাৰ্থক হ'ব যদি 1991 লোকপিয়লৰ ভিত্তিত অসমত সমষ্টি পুনৰ নিৰ্ধাৰণ হয় সেইকাৰণে 2026 পিছত যেতিয়াই সমষ্টি পুনৰ নিৰ্ধাৰণ হয় 1991 লোকপিয়লটো ভিত্তিবৰ্ষ হ'ব লাগে বুলি আমি দাবী জনাইছো ফিউচাৰ প্ৰটেকচন প্ৰয়োজন হ'লে আইন সংশোধন কৰক আৰু বিপ্লৱ শৰ্মাৰ গোটেই ৰিপৰ্টটো কাৰ্যকৰী হ'ব লাগে এইটোতো আছেই আমাৰ এতিয়া এক